হৈছে মই গাড়িতে মেকআপ কৰি কৰি গৈ আছো বৰি বৰি দেশো মে ছটি ছটি বাতে হতি দেতি হে বুলি হেল্ল' গাইজ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই চেনেল মই মানাম স্মৃতি আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিলোঁ চ' গাইজ মোক কেনেদৰে ওলাই থকা দেখি আপোনালোকে ধৰিব পাৰিছে চাগে মই আজিৰ ভিডিঅ'টো কিহৰ ওপৰত আনিলোঁ আৰু যিহেতু যোৱাটো ভিডিঅ'ত মই আপোনালোকক জনাইছিলোঁ যে মোৰ আজি এটা স্পেচিয়েল দিন হয় আৰু আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'টো চোৱা নাই দেন মই লিংকটো দি দিম ডেছক্ৰিপশ্যনত আপোনালোকে গৈ চাই ল'ব পাৰিব আৰু লগতে আজি যিহেতু বিশেষ দিন মোৰ আৰু স্পেচিয়েল ডে হয় সেইটো মই মেনশ্যন নকৰোঁ আৰু আপোনালোকে হয়তো গমেই পাব চ' তাৰ কাৰণে আজি অলপমান এটা সৰু ট্ৰিপত যাম আমি ট্ৰিপ মানে আৰু ওচৰতে আমি গৈ আছোঁ শ্বিলঙলৈ যিহেতু যোৱাটো ভিডিঅ'ত মই কৈছোঁ আপোনালোকক যে শ্বিলঙলৈ যাম আৰু তাৰ ব্লগ আপোনালোকলৈ আনিম বুলি চ' কথামতে কাম মই আনিছোঁ আপোনালোকৰ মাজলৈ আজিৰ ভিডিঅ'টো শ্বিলঙত গৈ কি কি কৰোঁ আৰু তাত কেনেকৈ টাইম স্পেণ্ড কৰোঁ সকলোখিনি দেখাম বুলিকে আগতেও এবাৰ শ্বিলং যাওঁতে মই ব্লগ বনাইছিলোঁ আৰু কিন্তু এইবাৰতো অলপ বেলেগ হ'ব এক্সাইটিং হ'ব অলপমান সেইকাৰণে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব চ' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু দেখিছেনে এয়া মই ৰেডি হ'লোঁ এইফালে বেগ চেগ লৈ একেবাৰে বেগ ইমানকেইটা বেগ হৈ গ'ল মানে ক'বই পৰা নাই এইটো মই এদিনৰ কাৰণে যাওঁ কিন্তু বেগ চাওক এইটো এটা বেগ এইটো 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 চাৰিটামান বেগ আৰু মোৰ লগত যাব ভণ্টি আৰু একদম মানে ৰুমটো বহুত মেছি হৈ আছে যিহেতু ওলাই গৈছোঁ সেইকাৰণে চাফা তাফা কৰা নাই আৰু একদম লেতেৰা পেতেৰা হৈ আছে চ' এয়া ভণ্টি ওলাই আছে আৰু তাই মোৰ দফ তাই যাবলৈ মনে নাছিলে জোৰ জবৰদস্তি লৈ গৈছোঁ কিন্তু এতিয়া যিহেতু যাবই লাগিব আৰু কেনে দেখিছানে মুখখন চ' সেয়াই আৰু বহুত বেছি ফান হ'বলৈ গৈ আছে চ' চাই থাকক ভিডিঅ'টো ফাইনেলি আমি এতিয়া আমাৰ জাৰ্ণিটো আৰম্ভ কৰিছোঁ আৰু এয়া দেখিছেনে পিছফালে আমাৰ লগত কোন কোন আছে এফালে আছে মহেশ দা এফালে সঞ্জয় আফটাৰ এ লং টাইম তাৰপিছত আছে আমাৰ ভণ্টি মোৰ মৰমৰ এনেকৈ কওঁ সাধাৰণতে এনেকৈ নকওঁ আৰু এনেকৈ কৈ দিছে চ' মই কিয় ছানগ্লাছ পিন্ধি আছোঁ মই কৈ দিওঁ আকৌ বহুতে ক'ব পাৰে ছানগ্লাছ পিন্ধিছে বুলিকে দেখুৱাইছে বুলি একচুৱেলি দিবলগীয়া হৈ যায় ক্লেৰিফিকেশ্যন নহ'লে মানুহবোৰে বেলেগকৈ ভাবি লয় একচুৱেলি মোৰ কি বুলি কয় লেন্স পিন্ধি আছোঁ মই আপোনালোকে চাব পাৰে আৰু লেন্স পিন্ধিলে এইফালে গাড়ীত এ চি লগাই থৈ দিলে লেন্সটোৱে প্ৰব্লেম দিয়ে আৰু ধূলি চুলি নুসুমাবলৈ মই ছানগ্লাছটো পিন্ধি আছোঁ এতিয়া বৰ্তমান গাড়ীৰ ভিতৰত আৰু বাকী এতিয়া আমি খাবলৈ লৈছোঁ পেটিজ অলৰেডি চবেই খায়েই আছে আমি মানে ৰাতিপুৱা টাইমত আমাৰ একচুৱেলি আজি আহোঁতে বহুত দেৰিয়ে হৈ গ'ল 12টা বাজি গ'ল অলৰেডি আমি এতিয়া গৈ পাই পামগৈনে নাই নাজানো ভাল লোকেশ্যন মানে ভাল লোকেশ্যনটো পাম কিন্তু মানে দিনে পোহৰে পামগৈনে নাই গম নাপাওঁ তথাপিও চেষ্টা কৰিম আৰু সোনকালে যাবলৈ আৰু বাকী এতিয়া আমি খালী পেটত যিহেতু আহিছোঁ চ' এতিয়া পেটিজ খাইছোঁ আৰু লগতে কিবাকিবি অলপ আনিছোঁ কিনি চিপছ টিপছ অলপ চ' আমি জাৰ্ণিটো কণ্টিনিউ কৰিম চ' গৈ আছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো চ' গাইজ মোক দেখিছে মই গাড়ীতে মেকআপ কৰি কৰি গৈ আছোঁ যিহেতু আমাৰ বহুত বেছি দেৰি হৈ গ'ল আৰু আমি মেইন লোকেশ্যন পাবলৈ চাগে এতিয়া আন্ধাৰে হ'বগৈ চ' সেইকাৰণে আৰু আমি কেইটা বজাত গৈ পামগৈ নাজানো কিন্তু মুঠতে গৈ পায়ে আমি বেছি টাইমটো নালাগিব কিন্তু ইয়াত শ্বিলঙত যিহেতু ট্ৰেফিক হয় ট্ৰেফিকৰ কাৰণে অকণমান ৰ'বলগীয়া হৈছে সেইকাৰণে নহ'লেতো পাই গ'লোঁ ইয়াতে 10 মিনিটত কিন্তু এতিয়া অকণমান দেৰি লাগিব চাগে চ' সেইকাৰণে মই মানে আৰু ৰৈ থকা নাই ইয়াতে মেকআপটো লৈ লৈছোঁ পটাপট নিজে মেকআপ কৰিছোঁ অকণমান জিপ পাৰোঁ আৰু টাচআপ কৰিছোঁ আৰু বহুত দিন মই মেকআপ নকৰোঁ একচুৱেলি মই নোৱাৰাই হৈ গৈছোঁ আজিকালি কৰিবলৈ তথাপিও জিপ আৰু কৰিম আৰু তাৰপিছত তাতে ডাইৰেক্ট মেখেলা চাদৰ পিন্ধি বা ড্ৰেছ পিন্ধি মেলি ওলাম আৰু চ' আপোনালোকে ভিডিঅ'টো চাই থাকক এয়া দেখিছেনে গাইজ কিমান জাম লাগি আছে ইফালে আকৌ আমাৰ দেৰিয়ে হৈছে 3:30 বাজিলে আৰু আন্ধাৰে হৈ যাব আৰু পামনে নাপাম নাজানো আৰু ইমান জামত আমি গৈ আছোঁ
আৰু এয়া দেখিছেনে গাইজ, আৰু অলপমানৰ পিছতে আমি ডেষ্টিনেশ্যন পালোহেঁতেন, কিন্তু যিহেতু ৰাস্তাটো ইমানেই বেছি আপ আছিলে যে আমাৰ গাড়ীয়ে একেবাৰে লোড ল'ব নোৱাৰিলে, আৰু গাড়ী একদম বেয়া হৈ থাকিলে, একদম গাড়ীৰ পৰা ধোঁৱা ওলাব ধৰিলে। আৰু এয়া দেখিছেনে মহেশ দাহঁতে ঠেলি আছে গাড়ী, যিহেতু গেৰেজত সোমাব লাগিব, আৰু লাকিলি আমি গেৰেজৰ ফ্ৰণ্টতে আমাৰ গাড়ীখন বেয়া হ'ল, সেইকাৰণে যেনে তেনে আমি এতিয়া ঠিক কৰিবৰ কাৰণে সোমোৱাইছোঁ। গাইজ, শ্বিলং ফুৰিবলৈ আহি এয়াই অৱস্থা হ'ল। আমি যাবলৈ লৈছিলোঁ লাইট লুম, একচুৱেলি অলপমান এনজয় কৰিম বুলি আৰু লগতে অলপমান ভিডিঅ' চিডিঅ'জো বনাম বুলিকে, কিন্তু এয়া দেখিছেনে আমাৰ মাজ ৰাস্তাতে ক্লাচৰ প্ৰব্লেম হৈছে ন, গাড়ীৰ মানে ক্লাচ প্লেটটো বোলে কিবা বেয়া হ'ল বোলে, একদম জ্বলি গ'ল বোলে। চ' আমি ওপৰত উঠি আহোঁতে মানে গাড়ীখন নাযাইছে, তাৰপিছত লাষ্টত গৈ ধোঁৱা ওলাই গৈছেগৈ গাড়ীৰ পৰা। চ' ইমানে বেয়া অৱস্থা, উপায় নাই, এতিয়া 3 ঘণ্টা লাগিব কৈছে। আমি গৈ পাম নে নাপাম নাজানো, নাপামগৈ চাগে, আন্ধাৰে হৈ যাব গৈ পোৱা মানে। চ' চাওঁ কি কৰিব পাৰোঁ এতিয়া, একদম ফুটা কপাল বুলি ক'ব লাগিব, নাচিব বেয়া। আৰু এজনী চা মুড চুড অফ হৈ গৈছে, তাই আজি ক্লাছ ক্ষতি কৰাই পিনি আহিছোঁ আৰু তাই। অঁ হ'ব দে, একো নাই আৰু, হৈ যায় আৰু। ऐसी बड़ी बड़ी देशों में छोटी छोटी बातें होती रहती है, बड़ी बड़ी ग्रह। सो गाइज, आमी इतिया गोयसु কিবা খাব লৈ, যিহেতু ৰাতিপুৱাৰ পৰা আমি একোৱে খোৱা নাই। ভাবিছিলোঁ ধুনীয়াকৈ ভিডিঅ' চিডিঅ'জ বনাই পাৰ্টি কৰিম বুলিকে, অলপমান ভাল জেগা এটাত গৈ মেলি খানা চানা খাম, কিন্তু আজি দিনৰ দিনটো মানে আমাৰ বিপদে নুগুচা হৈ গৈছে। ইফালে ট্ৰেফিক জাম, ইফালে আকৌ দেৰিকৈ ওলাবলগীয়া হ'ল, আকৌ এতিয়া ফাইনেলি গাড়ীখন বেয়া হ'বলৈহে বাকী আছিলে আৰু সেইটোও হৈ গ'ল। চ' মাথা চাথা গৰম হৈ গৈছে মোৰ, একদম মানে ডিমাক চিমাক গৰম হৈ গৈছে। আৰু এইফালে দেখাই আছোঁ আপোনালোকক, চ' সেই কেফেটো লৈ আমি গৈ আছোঁ, আৰু এইকেইটা চব মুড চুড অফ। কেনে আজি স্পেচিয়েল ডে, কেনেকুৱা হ'ল, মেমৰেবল হৈ যাব সঁচাকৈ দেই। এইটো আমাৰ 9th এনিভাৰ্চেৰীটো আমাৰ এনেকুৱা অৱস্থা হ'ল। কেনে লাগিছে শ্বিলঙত, কি কৰিব আহিলা, গাড়ী ঠিক কৰিবলৈ, ক্লাচ প্লেট বনাবলৈ আহিছে, সেইখিনিত লাইট লুমত, লাইট লুম নাপালোগৈ বাৰু। বাই দ্য ৱে কেফেত আহিছোঁ আমি, বাই দ্য ৱে। চ' গাইজ, আমি আহি আহি পালোহি এখন ধুনীয়া এখন কেফে, আৰু বেকগ্ৰাউণ্ডটো দেখিছেনে ইমান বেছি ধুনীয়া, ভিতৰৰ ইণ্টেৰিয়ৰটো যে ইমান ধুনীয়া হ'ব বুলি ভবাই নাছিলোঁ। আৰু ফাৰ্ষ্ট টাইম আহিছোঁ আমি, ৰেণ্ডমলি এখন কেফেত সোমাই দিলোঁ যিহেতু বহুত ভোক লাগিছিলে, ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলোঁ। আৰু এয়া দেখিছেনে গাইজ, কেফেখনৰ পৰা কিমান ধুনীয়াকৈ গোটেই ঠাইডোখৰৰ ভিউটো চাই থাকিব পাৰি। আৰু এই ঠাইডোখৰ হৈছে মাও বুলি, আৰু এই ঠাইডোখৰ শ্বিলং পাৰ হৈ মেলি লাইট লুম যোৱা ৰাস্তাটো পিনে গ'লে পায়। আৰু ইমানেই বেছি আমাৰ ভোক লাগি আছিলে যে ষ্টাৰ্টাৰত লৈ ল'লোঁ আমি ফ্ৰেঞ্চ ফ্ৰাই, ফিছ ফিংগাৰ আৰু লগতে চিকেন ললিপপ, কিন্তু বাকীকেইটা বস্তু আহিয়েই নাপালে। আমি তাৰ আগতে ফ্ৰেঞ্চ ফ্ৰাই খাই খতমেই কৰিলোঁ, কাৰণ ইমানেই বেছি ভোক লাগি আছিলে আমাৰ। মুড যিমানে বেয়া নাথাকক, এনেকুৱা ধুনীয়া কেফে আৰু টেষ্টি খানা খাবলৈ পালে মুড সবৰে ভাল হৈছে। আৰু এয়া দেখিছেনে, খানা আহি পালে কিনে ফটোশ্বুট আৰম্ভ হৈ গ'ল। আমাৰ ছোৱালীবিলাকৰ অলপ ফটো চটোজ মৰা অভ্যাসটো আছেই, আপোনালোকে কি বুলি ভাবে কমেণ্ট কৰি জনাবচোন। যিহেতু আজি আমাৰ প্লেন আছিলে ভাল জেগা এটাত গৈ ভালকে ফটোশ্বুট কৰা আৰু লগতে ভিডিঅ'জ বনোৱা, যিহেতু আজি সেইটো সম্ভৱ নহ'ব কাৰণ গাড়ীখন বেয়া হৈ থাকিলে, সেইকাৰণে এই ধুনীয়া কেফেখনতে অলপমান ফটোজ আৰু লগতে ভিডিঅ'জ বনাই ললোঁ। আপোনালোকে যদি ফটোজ আৰু ভিডিঅ'জবোৰ চাব বিচাৰে দেন মোৰ ইনষ্টাগ্ৰাম একাউণ্ট মাই নাম স্মৃতিত গৈ চাই ল'ব পাৰিব, আৰু মোৰ লগত কানেক্ট হৈ থাকিবলৈ আৰু লগতে ধুনীয়া ধুনীয়া আপডেটছবোৰ পাই থাকিবলৈ মোৰ ইনষ্টাগ্ৰাম আইডি মাই নাম স্মৃতিত গৈ ফ'ল' কৰিবলৈ নাপাহৰিব। আৰু আমি ফাইনেলি লাঞ্চ কৰিলোঁ উইথ চিকেন ফ্ৰাইড ৰাইচ, চিকেন বাটাৰ মাছালা আৰু চিলি চিকেনৰ লগত। চ' গাইজ, এতিয়া কি কৰিব আৰু, ফাইনেলি আমাৰ গাড়ী ঠিক হ'ল, কিন্তু সেয়া অৱস্থা একদম, আপোনালোকেও সাৱধান, এনেকুৱা পাহাৰীয়া ৰাস্তাত আহিলে সদায় সব বস্তু চেক কৰি আহিব। আৰু ভাল, আমি একদম গেৰেজৰ সন্মুখতে আমাৰ গাড়ীখন বেয়া হৈছে, নহ'লে বা মাজত হোৱা হ'লে আমি ৰখাবও নোৱাৰিলোহেঁতেন, নিবও নোৱাৰিলোহেঁতেন, বহুত প্ৰব্লেমত ফচিলোহেঁতেন। যিহেতু আজি আৰু ট্ৰেফিক জামো আছিলে, ট্ৰেফিক জামৰ মাজতে ফচি যোৱা হ'লে বহুত দিগদাৰ হয়। যেনে তেনে আহি পাইছোঁ গেৰেজৰ ফ্ৰণ্টত আৰু তেতিয়া বেয়া হৈছে গাড়ীখন, আৰু একচুৱেলি ধোৱা চোৱা ওলাই গৈছিলেগৈ, আৰু যোনটো ব্ৰেক প্লেট বুলি কয় বা নহয় ক্লাচৰ যোনটো প্লেট বুলি কয়, ক্লাচ প্লেটটো একদম জ্বলি অৱস্থাই নাইকিয়া হৈ গ'ল। আৰু এতিয়া ফাইনেলি হ'ল আৰু, আমিও খানা বানা খাই ল'লোঁ, যিহেতু 3 ঘণ্টা লাগিলে গাড়ীখন বনাবলৈ, তেতিয়ালৈকে আমি অলপ খানাটো খাই ল'লোঁ। তাৰপৰা এতিয়াতো ৰাতিয়ে হ'ল, দেখিব চাব পাৰিছে, এতিয়ানো কি ভিডিঅ' বনাম আৰু আমি, আজি চাগে ষ্টে কৰিব লাগিব, আজি ষ্টে কৰি কাইলৈ ৰাতিপুৱা বনাই আৰু যামগৈ আৰু। একদম মানে এনজয় কৰিবলৈ আহি মন চনে বেয়া হৈ গ'ল, এনেই এনেই গাড়ী চাড়ী বেয়া হয় একদম।
মাথা বেয়া হৈ গৈছে আৰু কি কৰিব উপায় নাই আৰু এনেকুৱা হ'ব বুলি ভবা নাছিলোঁ আৰু উপায় নাই এণ্ড এয়া চাওকচোন গাড়ীৰ ক্লাচ প্লেটটো এনেকুৱা অৱস্থা হৈ থাকিলে যিহেতু বহুত ৰাতি হ'ল সেইবাবে আমি লাইট ৰুমলৈ নগ'লোঁ আৰু উভতি আহিলোঁ শ্বিলঙলৈ বুলি আৰু এয়া দেখিছে নহয় পুলিচ বজাৰ শ্বিলঙৰ আপোনালোকে সকলোৱে চিনিয়ে পাইছেগৈ ইয়াৰ ফ্ৰাইড বস্তুবোৰ বহুত বেছি টেষ্টি হয় আৰু ভাল লাগে আৰু এয়া দেখিছে নহয় প্ৰনছ আৰু ফ্ৰাইড ৰাইচ চাওমিন গোটেইখিনিয়ে বহুত বেছি টেষ্টি হয় আৰু এয়া দেখিছেনে গাইজ ৰোষ্টেড চিকেন ৰোষ্টেড পৰ্ক কি ধুনীয়াকৈ ৰোষ্ট কৰি আছে ৰাস্তাৰ কাষতে হেল্ল' গাইজ ছেম ব্লগ এনাডাৰ ডে আৰু যিহেতু কালি বহুত বেছি ৰাতি হৈ গ'ল আৰু আমি শ্বিলঙত কালি নাথাকিলোঁ উভতি গুচি আহিলোঁ কিন্তু ভিডিঅ' কৰা নহ'ল একদম মুড চুড অফ যিহেতু ইমান ধুনীয়াকৈ প্লেনিং কৰি গৈছিলোঁ কিন্তু যিহেতু চব প্লেনিং চপট হৈ গ'ল গাড়ীও বেয়া হৈ থাকিলে সেইটোৰ কাৰণে আমি শ্বিলঙত নাথাকিলোঁগৈ আৰু আমি উভতি গুচি আহিলোঁ আৰু আজি সেইকাৰণে গৈ আছোঁ এতিয়া চান্দুবিলৈ যিহেতু ভিডিঅ' কেইটামান এমাৰ্জেঞ্চিকৈ বনাবলগীয়া হৈ আছে আমি ফুৰিবলৈও যাম লগতে ভিডিঅ'ও বনাম এনেকৈ ভাবি গৈছিলোঁ কিন্তু যিহেতু নহ'লে ভিডিঅ'টোতো বনাবই লাগিব সেইকাৰণে এতিয়া গৈ আছোঁ চান্দুবিলৈ কিন্তু মোৰ এইকেইদিন চাগে মোৰ কপাল ফুটা বুলি ক'ব লাগিব লাকটো বহুত বেয়া হৈ আছে এইকেইদিন কাৰণ মই যিয়ে কাম কৰিবলৈ লৈছোঁ সদায় মানে মই আছাফালে হৈ আছোঁ বুলি ক'ব লাগিব মানে মোক মানে চাথ দিয়া নাই লাকটো এনেকুৱা হৈ আছে কালিও গ'লোঁ সেয়া গাড়ী বেয়া হ'ল ট্ৰেফিক জাম হ'ল আজিও আকৌ এই একে অৱস্থা হৈছে ৰাতিপুৱা টাইমতে ওলালোঁ মই 6টা বজাতে আজি ওলাই ৰেডি কিন্তু আমাৰ যোনজন ফটোগ্ৰাফাৰ তাৰো কাম এটা ওলালে সেইকাৰণে এমাৰ্জেঞ্চিকৈ সি যাবলগীয়া হ'ল আৰু এতিয়া পিছফালে গৈছে কেমেৰামেন ক'বলৈ কিন্তু নহয় মই ভালকৈ কৈ দিম আৰু এইফালে দেখিছেনে বেক চাইড মই আপোনালোকক দেখুৱাই দিম বহুত বেছি মানে ট্ৰেফিক জাম হৈ আছে কিন্তু তাৰ মাজতে মহেজাৰ কামবোৰ চাওক এই ওচৰতে দোকানৰ পৰা চাহ আৰু লগতে একদম গৰম গৰম পিঁয়াজি লৈ আনিছে টাইম পাছ কৰিবলৈ আৰু সি একদম পূৰা আজি ফাৰ্ষ্ট টাইম খাইছে দেই চাহ নাখায় এনেই আজি কিনো মন গৈছে চাহ লৈছে খাইছে আৰু লগতে জেলেবি আৰু মই আপোনালোকক দেখাই দিছোঁ বেক চাইডে কি ফ্ৰণ্টত কিমান জাম হৈ আছে এয়া এইফালে পূৰা জাম হৈ আছে আৰু এইফালে সঞ্জয় আৰু এয়া দেখিছে নহয় কেনেকুৱা জাম লাগি আছে ফাইনেলি আমাৰ শ্বুট খতম হ'ল আৰু আমি উভতি গৈছোঁগৈ আৰু এয়া দেখিছেনে আমাৰ আন্ধাৰেই হ'ল উভতি যাওঁতে দুয়োপাৰে জংঘল তাতে আমি বহুত ভয়ে ভয়ে উভতি গ'লোঁ যিহেতু ইয়াতে হাতী ওলোৱাৰ চান্সেছ বহুত বেছি সেইকাৰণে আমি যিমান পাৰোঁ সোনকালে যাবলৈ চেষ্টা কৰিলোঁ চ' গাইজ ফাইনেলি আমাৰ আজি শ্বুট খতম হৈ গ'ল কিন্তু ইমানেই আমি মেনু চাইছে মানে একদম বলিয়া হৈ গৈছে সি মানে একদম পুৰা লোকেল থলুৱা খাদ্য পায়তো ইয়াতে আৰু লগতে আজি যিহেতু মানে ফটোশ্বুট কৰিলো হয় ৰিল চ' গাইজ আমি মানে ইমানে আজি আমাৰ দিগদাৰ হৈ গ'ল আজিও গৈ পাওঁতে বহুত দেৰি হৈ গ'ল যেনে তেনে অলপমান পোহৰ পালোঁ এটামান ৰিল বনাব পাৰিলোঁ বাকীটো আন্ধাৰতে বনাবলগীয়া হ'ল উপায় নাই আৰু বহুতকেইটা কষ্টিউম লৈ আহিছিলোঁ বেলেগ বেলেগ ধৰণৰ ভিডিঅ'জ বনাম বুলিহে কিন্তু নোৱাৰিলোঁ দুটাই পাৰিলোঁ যেনে তেনে আৰু চ' আপোনালোকে গাইজ চান্দুবি চাইডে যদি আহে আপোনালোকে যোনে যোনে জানে তেওঁলোকে হয়তো গম পায় লোকেল ধাবা বুলিকে ইয়াতে লাইন লাইনকৈ আছে ধেৰ ধাবা আৰু যোনে নাজানে মই কৈ দিছোঁ চান্দুবি চাইডে আপোনালোকে আহিলে গম পাব লোকেল ধাবা বুলিকে আছে ময়ো আজি ফাৰ্ষ্ট টাইম আহিছোঁ কিন্তু ইয়াতে বোলে থলুৱা ধেৰ থালি পায় থলুৱা খানা পায় ইয়াতে মেনুখনতে আছে একদম পূৰা কেঁকুৰা ফ্ৰাই মিছা মাছৰ ফ্ৰাই একদম পূৰা থলুৱা খাদ্য পায় আৰু পলু চলুও পায় চ' সেইকাৰণে ইয়াত সোমাই আহিলোঁ আজি আপোনালোকক দেখুৱাম একদম পূৰা এক্সাইটেড হৈ আছোঁ খাবলৈ এয়া চাব পাৰে
আৰু এইবিলাক চব আসামিজাটো লিখি দিছে একদম ধুনীয়াকে, কুচিয়া ফ্রাই, বটিয়া মাছ, পুঠি মাছ, কিছুমান মাছৰ নামেই শুনা নাই আমি, বেলেগ বেলেগ ধৰণৰ মাছ, এইটো মিছা মাছ, মিছ মাছ হৈ আছে এইটো। তাৰপিছত আৰু আৰু কিবা কিবি আছে, লোকেল চিকেন আছে, পৰ্ক, এইটো শামুক। আৰু এয়া দেখিছেনে মিছা মাছৰ ফ্ৰাই আমি অৰ্ডাৰ দিলোঁ ইফালে পলু আৰু লগতে কেঁকুৰা ফ্ৰাই, একদম আজি বহুত বেছি ভাল লাগিলে বহুত দিনৰ মূৰত খাই। আৰু এয়া আমি ডিনাৰো কৰি ললোঁ যিহেতু বহুত ভোকো লাগি আছিলে। আৰু আমি ভেজ থালি এটা অৰ্ডাৰ কৰিলোঁ, ভেজ থালিত আছিলে চালাড, চাটনি, বিলাহী চাটনি, মাছৰ পিটিকা, বেগেনা ফ্ৰাই, এনেকৈ বিভিন্ন ধৰণৰ আইটেম আছিলে। আৰু এয়া মই ললোঁ মাটন আৰু লগতে মহেজাহতী খালে পৰ্ক। চ' গাইজ, ডিনাৰ কৰি আমি লগালগ উভতি আহিলোঁ আৰু ইমানেই আছিলে আজিৰ ভিডিঅ'টো। কেনেকুৱা পালে ভিডিঅ'টো চাই মোক কমেণ্ট কৰি জনাব, ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ লগ পাম নেক্সট ভিডিঅ'ত, টিল দেন ষ্টে টিউন, বাই গাইজ।